বলো ৰাপত মাছ সৰুৰ পৰা আছিলো বেয়া বেয়া কাজৰ কাৰণে সৰুৰ পৰা পচিলো চোৰৰ ঠাণ্ডা ডকাই দি আৰু গুণ্ডাগিৰি সন্তা জইন কৰিছিলো জানে ঘৰ ওচৰ জন্তা উৰে অলপ বয়স হৈ গ'ল ল'ৰা দি উচলা ফুৰে কেতিয়া ৰাইড ধৰলে আটাইতকৈ ঘূৰে বেলেগৰ কথা বাদ দিয়া বেলেগৰ টপিক থওঁ মই নিজৰ কথা কৈছো নিজৰ কথা কওঁ লাইন্স আছে বহুত টাইম অলপ লওঁ মই ইমানতে খতম হ'লে কি ক'ব মই থওঁ মই পঙৰ বটল মুখত হ'লে নহ'লে কোনো টন চব মন চব খং যোনে এইবোৰ কাম কৰাই দুটা তিনিটা ছোৱালীৰ কাৰণে কেছপেমেণ্টটো ভৰাই পঢ়া লিখা বয়সতে বোৱাৰী আনি দৰাই মা বাপেকৰ কষ্ট নুবুজি ছোৱালী আনি পলাই দৰাব কিনাৰ পইচা নাই মাল খাব কি আছে মদ আহি এডিকচনবোৰত ঘৰ বাৰী চব কি আছে বেগ চিটত ছোৱালীক বোৱাই পকৰবোৰ সিজি আছে চাকৰি কৰা বাহানা মাৰি ছিক্স টুৱেল্ভ ঠিকে আছে চব দি আছে ঘৰত বহি থকাবোৰনো কি আছে যি আছে ইমানতে মন ভৰাই এটা সুখী থাক গান বনাব মন আছে যদি গান ভাবি লিখি থাক পাছৰ কথা বাদ দে গান শুনি শিকি থাক এনেকৈ এটা টাইম আহিব খাবি ব্ৰেণ্ডেড মাতি আহ মোৰ আহিছিলে টাইম যেতিয়া মই হাৰিছিলোঁ জীৱনত ট্ৰাই কৰিলোঁ তেতিয়া নেবাৰ কিবা পাছিলে মনত আজি দুটা তিনিটা ভিডিঅ' সেইটো নিজৰে মোৰ জমত এটিটিউড নহয় ভাই ষ্টুডিঅ' মিছ কল এটা ফোনত।